নমস্কাৰ জিআৰজি ব্লগলৈ সকলোকে স্বাগতম জনাইছো। আজি আমি বন্ধন বেংকত ওলোৱা বিভিন্ন পদৰ সম্পৰ্কত আলোচনা কৰিবলৈ লৈছো। বন্ধন বেংক এটা প্ৰাইভেট বেংক হয়। আপোনালোকে জানে ইণ্ডিয়াৰ সকলো ঠাইতে বন্ধন বেংকৰ ব্ৰাঞ্চ আছে। বন্ধন বেংকত বিশেষকৈ 5000ৰ ওপৰত পোষ্ট খালী হৈ আছে। সেই পোষ্টবিলাক ক্লাৰ্ক, অফিচাৰ, এছিষ্টেণ্ট মেনেজাৰ এনেকুৱা ধৰণৰ। গতিকে এই পোষ্টসমূহৰ বাবে কোনে কোনে আবেদন কৰিব পাৰিব আৰু যোগ্যতা কি কি লাগিব সেই সম্পৰ্কে আজি ভিডিঅ'টোত আমি আলোচনা কৰিম। ফুল টাইম জব হয়, যিখিনি জব ওলাইছে জববিলাক আহিলে লোকেশ্যন বিশেষকৈ অন্ধ্ৰপ্ৰদেশ, অৰুণাচল প্ৰদেশ মানে ভাৰতৰ বিভিন্ন ঠাইত লোকেশ্যন দিয়া হৈছে। আমাৰ অসমতো আছে। জব কেটেগৰী বেংকিং ছেক্টৰ জব আৰু জব এপ্লাই মোড হ'ল অনলাইন, অফলাইন মোডছ অনলি। ৰেজিষ্ট্ৰেশ্যন ডেটছ ইতিমধ্যে এক্টিভ হৈ আছে, এতিয়াও ৰেজিষ্ট্ৰেশ্যন হৈ আছে। নেক্সট আহিলে অফিচিয়েল ইমেইল আইডিটো আপোনালোকে চাওক, recruitment@abandhanbank.com। এইটোত আপোনালোকে অফিচিয়েল ৱেবছাইট, এইটো ইমেইল আপোনালোকে পঠাব পাৰে। নেক্সট অফিচিয়েল ৱেবছাইট হ'ল www.bandhanmf.com। নেক্সট আহিলে www.bandhanbank.com। এই দুটা অফিচিয়েল ৱেবছাইট, ইয়াত গৈ পেলাইও আপোনালোকে সম্পূৰ্ণ নটিফিকেশ্যনখন চাব পাৰে। বন্ধন বেংক ভেকেঞ্চি 2002 ডিটেইলছত চাওক। নেম অফ দ্য পোষ্ট ডিপাৰ্টমেণ্ট হেড ৰিটেইল বেংকিং, ইনচাৰ্জ ডিপ'জিট প্ৰডাক্ট এণ্ড চেলছ, ইনচাৰ্জ ক্ৰেডিট, হেড ট্ৰেজাৰী, আকৌ হেড কমপ্লিয়েন্স, হেড ৰিস্ক মেনেজমেণ্ট, হেড প্লেনিং এণ্ড ডেভেলপমেণ্ট, হেড জেনেৰেল এডমিনিষ্ট্ৰেটিভ, হেড চেণ্ট্ৰেল প্ৰচেছিং চেণ্টাৰ, CBS এণ্ড পেৰিফেৰেল বেংকিং এপ্লিকেশ্যন প্ৰফেশ্যনেল, IT ইনফ্ৰাষ্ট্ৰাকচাৰ প্ৰফেশ্যনেল, ভেণ্ডৰ মেনেজমেণ্ট, ব্ৰাঞ্চ হেড, এছিষ্টেণ্ট ব্ৰেণ্ড হেড, ফেকালিটি, ব্ৰাঞ্চ বেংকিং, SME, MSME বেংকিং, মাইক্ৰ' বেংকিং, ক্লাৰ্ক, পিয়ন, প্ৰবেশ্যনাৰী অফিচাৰ্ছ, হোলচেল বেংকিং, ট্ৰেড ফাইনেন্স, বেংকিং অপাৰেশ্যন, কাষ্টমাৰ ছাৰ্ভিচ, এডমিনিষ্ট্ৰেশ্যন, এগ্ৰি বিজনেছ, এনালাইটিক্স, BIU, কৰ্পৰেট ষ্ট্ৰেটেজি। অৰ্থাৎ এই গোটেই বিভাগবিলাকৰ বাবে পোষ্ট আছে। গতিকে 5000ৰ ওপৰত পোষ্ট আছে বুলি কোৱা হৈছে। যদি আপুনি এই পোষ্টবিলাকৰ বাবে এপ্লাই কৰাৰ কথা ভাবিছে তেতিয়াহ'লে আপুনি প্ৰথমে আপোনাৰ বয়সটো জানি লওক। 18 years আপোনাৰ এবভ হ'ব লাগিব। মিনিমাম এজ 18 years, তাৰ ওপৰত 25ৰ ভিতৰত আপোনাৰ এজ যদি হয় তেতিয়াহ'লে আপুনি এই পোষ্টবোৰৰ বাবে এপ্লাই কৰিব পাৰিব। এজ ৰিলেক্সেশ্যনৰ কথাও ইয়াত আছে। সম্পূৰ্ণ নটিফিকেশ্যনখন আপোনালোকে পঢ়ি ল'ব। ডিগ্ৰী আপোনালোকৰ কি কি লাগিব চাওক। বেচেলৰ ডিগ্ৰী, মাষ্টাৰ ডিগ্ৰী অৰ পোষ্ট গ্ৰেজুৱেট ডিগ্ৰী ইন এনি ডিচিপ্লিন অৰ ইকুইভেলেণ্ট ফ্ৰম এনি ৰিকগনাইজ ইউনিভাৰ্চিটি। আপুনি ডিগ্ৰী মানে MA পাছ, BA পাছ যিয়েই নহওক আপুনি এপ্লাই কৰিব পাৰিব। লগতে যদি আপুনি 10th পাছ, 10ম শ্ৰেণী পাছ বা দ্বাদশ শ্ৰেণী পাছ কিন্তু ITI ডিপ্ল'মা আছে, MBA আছে, CA আছে তেতিয়াহ'লেও আপোনালোকে এপ্লাই কৰিব পাৰে। গতিকে সকলো ধৰণৰ যুৱক যুৱতীৰ বাবে এই পোষ্টসমূহ আছে। গতিকে আপোনালোকে ভালকৈ নটিফিকেশ্যনখন চাই এপ্লাই কৰিব পাৰে। এক্সপিৰিয়েঞ্চ চাওক। মিনিমাম 3 years to maximum 15 years of experience required for applicants to apply online, offline। গতিকে আপোনালোকৰ এক্সপিৰিয়েঞ্চ থকাটো ইয়াত গুৰুত্বপূৰ্ণ হয়, কিন্তু আপুনি ফ্ৰেছাৰ্ছ হ'লেও এপ্লাই কৰিব পাৰে। যিটো প্ৰচিডিঅ'ৰ কেনেকুৱা হ'ব চাওক। ৰিটন এক্সামিনেশ্যন হ'ব, একাডেমিক প্ৰফাইল মেৰিট চোৱা হ'ব, পাৰ্চনেলিটি প্ৰফাইল চোৱা হ'ব, ভেৰিফিকেশ্যন অফ ডকুমেণ্ট চাৰ্টিফিকেটছ, ইণ্টাৰভিউৰ গ্ৰুপ ডিছকাশ্যন, এইখিনি আপোনালোকৰ চিলেকশ্যনৰ ক্ষেত্ৰত গুৰুত্বপূৰ্ণ হ'ব। এতিয়া কেনেকৈ আপোনালোকে এপ্লাই কৰিব, যিহেতু অফিচিয়েল ৱেবছাইটত গৈ আপোনালোকে এপ্লাই কৰিব পাৰিব। আৰু যদি আপুনি এপ্লাই কৰোঁতে যিখন ৰিজিউম বনাব, ৰিজিউম বা CV আপোনালোকৰ কেনেকুৱা হ'ব লাগে চাওক। নেম অফ দ্য পোষ্ট এপ্লাইড এজ ফ্ৰেছাৰ্ছৰ এক্সপিৰিয়েঞ্চ, নেম অফ দ্য কেণ্ডিডেট, জেণ্ডাৰ, ডেট অফ বাৰ্থ, ইমেইল ID, নেম অফ দ্য কাৰেণ্ট ষ্টেট, নেম অফ দ্য কাৰেণ্ট চিটি, কাৰেণ্ট পিনক'ড, প্ৰিফাৰ্ড লোকেশ্যন, মোবাইল নাম্বাৰ, হায়েষ্ট কোৱালিফিকেশ্যন, ইয়েৰ অফ পাছিং, টোটেল এক্সপিৰিয়েঞ্চ ইন ইয়েৰ্ছ। এইখিনি আপুনি CV বনাওঁতে ধুনীয়াকৈ বনাব আৰু লগত গাঁঠি দিব। গতিকে যদি আপুনি ভাবিছে এই পোষ্টসমূহৰ বাবে আবেদন কৰিম বুলি তেতিয়াহ'লে অফিচিয়েল ৱেবছাইটত যাওক আৰু এই গোটেই যিখন নটিফিকেশ্যন মই ডেছক্ৰিপশ্যন বক্সত লিংকটো দি দিম, তাৰ পৰা গৈও আপোনালোকে চাব পাৰে সম্পূৰ্ণ তথ্যখিনি। যদি এপ্লাই কৰাৰ কথা ভাবিছে তেতিয়াহ'লে অতি সোনকালে এপ্লাই কৰক। আজিলৈ ইমানেই, ধন্যবাদ।